নমস্কাৰ, ৱেলকাম টু এডুকেয়াৰ ৰেডিঅ' ইউটিউব চেনেল। চ' আপোনালোকে মুখ্যমন্ত্ৰীগৰাকীৰ বক্তব্য শুনিলে আৰু আমাৰ চাকৰি প্ৰত্যাশী প্ৰাৰ্থী যিসকলে অলৰেডি এপ্লাই কৰিছে গ্ৰেড 3 আৰু গ্ৰেড 4 এই দুটা পদবীৰ বাবে, তেওঁলোকৰ মনত নিশ্চয় এটি প্ৰশ্ন এতিয়া খুব বাৰুকৈ চৰ্চিত হৈছে যে পৰীক্ষা হ'ব কেতিয়া। মুখ্যমন্ত্ৰীগৰাকীৰ বক্তব্যত আপোনালোকে নিশ্চিতভাৱে শুনিছে যে অহা জুন, জুলাই, আগষ্ট এই তিনিটা মাহৰ ভিতৰত তেওঁ এটা প্ৰবাবিলিটি বা এটা বক্তব্য ৰাখিছে। আপোনালোকে বিভিন্ন মাধ্যম যোগে এই কথা হয়তো শুনিছে, ইউটিউবতো বিভিন্ন প্ৰকাৰে হয়তো আপোনালোকে এই খবৰ পাইছে, কিন্তু প্ৰকৃত সত্যটো কি? প্ৰকৃত সত্যটো জানিলেহে আপোনাৰ প্ৰিপাৰেশ্যন পদ্ধতি সফল হ'ব বুলি ভাবিব। যিকোনো ধৰণৰ উৰা বাতৰিৰ ওপৰত বিশ্বাস কৰাৰ সলনি আপোনালোকে প্ৰকৃত সত্যৰ ওপৰত প্ৰতিষ্ঠিত বাতৰিক বিশ্বাস কৰক পচৰে দিয়ক। আহিছোঁ কথালৈ। আপোনালোকে এইটো স্ক্ৰীনত দেখিছে যে অসম চৰকাৰৰ যিটো ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিছন, যিটো কমিছনে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰে, আপোনালোকে পোনে পোনে আহক এইটো ৱেবছাইটলৈকে। অ'কে, আপোনালোকে যিকোনো উৰা বাতৰিত বিশ্বাস নকৰিব, আপোনালোকে পোনে পোনে আহিব ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ ৱেবছাইটলৈকে। অ'কে, আপোনালোকে শ্বৰ্ট ফৰ্মত লিখিব SLRC আসাম। অ'কে, এনেকৈ লিখিলে আপোনালোকে ফাৰ্ষ্ট যিটো লিংক আহিব সেইটো অফিচিয়েল লিংকত আহি যাব, যিকোনো থাৰ্ড পাৰ্টি লিংকত নাযাব। এতিয়া আহিছোঁ পদ্ধতিলৈকে। ইয়াত দেখিছে এইটো গোটেইটো এটা পেজ, এই পেজৰ এইখিনি বিশেষ কথা নাই, কিন্তু এইখিনি পেজত দেখিছে ইম্পৰ্টেণ্ট লিংক নটিফিকেশ্যন এণ্ড চাৰ্কুলাৰ্ছ। যেতিয়া এক্সাম প্ৰক্ৰিয়া আৰম্ভ হ'ব, সিহঁতে এই নটিফিকেশ্যন এৰিয়া বা নটিফিকেশ্যন বক্সত আপোনালোকক এই নটিফিকেশ্যন এলাৰ্ট জাৰি কৰিব। মন কৰিব যে অহা মে' মাহত অসমত নিৰ্বাচন চলি থাকিব, যিটো MP ইলেকশ্যন সেয়া চলি থাকিব। গতিকে মে' মাহ পৰ্যন্ত আপোনালোকৰ যিটো এক্সাম, সেই এক্সাম হোৱাৰ কোনো সম্ভাৱনাই এতিয়া নাই। গতিকে মে' মাহৰ পিছৰ যি দুটা মাহ, সেই দুটা মাহ নিৰ্বাচনী কামত, কাউণ্টিং বা ৰিজাল্ট ইত্যাদি কামত সেইখিনি সময় চলি থাকিব নিৰ্বাচনী বতাহ। গতিকে আপোনালোকে অনাগত এটা মাহ ইয়াৰ পৰা এৰিব লাগিব। তাৰমানে আপোনালোকে দুটা মাহ অন্তত নিশ্চিতভাৱে আপোনালোকৰ হাতত এতিয়াও নিশ্চিতভাৱে আছে। এতিয়া এই দুটা মাহত খুব জোৰদাৰ প্ৰিপাৰেশ্যন চলোৱাটো খুব সঠিক সময়, আৰু হাতত এইখিনি সময় আপোনালোকৰ নিশ্চিতভাৱে ৰৈ আছে। এতিয়া এইখিনি সময়ত আপোনালোকৰ যিসমূহ ষ্টাডি মেটেৰিয়েলছ আৰু চিলেবাছ, এই চিলেবাছ আৰু ষ্টাডি মেটেৰিয়েল সঠিক হ'লে আপোনালোকে এই এক্সামত সফলতা অৰ্জন কৰিব পাৰিব। অন্যথা বৰ্তমান সময়ত যি টি কৰি পঢ়িলে এই কম্পিটিশ্যন মাৰ্কেটত টিকি থকাটো সম্ভৱ নহয়। আপোনালোকে চিলেবাছ নিশ্চয় জানে, মই ইয়াত ষ্টাডি মেটেৰিয়েলৰ লিংকসমূহ ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ, আপোনালোকে নিশ্চিতভাৱে সেইকেইখন কিতাপ পঢ়ক, আপোনালোকৰ ফলাফল ভাল নিশ্চিতভাৱে হ'ব। আপোনালোকে যিসমূহ অসম ৰিলেটেড যিসমূহ কাৰেণ্ট এফেয়াৰ্ছ লাষ্ট ইয়াৰ, সেইসমূহৰ এটা PDF বনাই ল'ব 2023-24 এণ্ড 2024 এপ্ৰিললৈকে। এইখিনি সময়ৰ আপোনালোকে GS মানে যিখিনি নিউজত আছিল এই খবৰবোৰ ৰাখি থ'ব। বাকী ষ্টেটিক কাৰণে মই কিতাপসমূহ ইয়াত শ্ব' কৰিম আৰু লিংকসমূহ ডেছক্ৰিপশ্যন বক্সত ৰাখিম। আপোনালোকে পোনে পোনে সেই ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ পেলাই কিতাপসমূহ পাৰ্চেছ কৰিব লাগিব উইথ ডিছকাউণ্ট। এইখন দেখিছে GBD পাব্লিকেশ্যনে এইখন পাব্লিছ কৰে আসাম ডিৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণে। এইখন কিতাপৰ আলম ল'ব পাৰে আপোনালোকে, ইয়াৰ ডেছক্ৰিপশ্যন বক্সত বাই এমাজন লিংকটো দিয়া আছে, পোনে পোনে তাত গৈ পেলাই এইখন কিতাপ ল'ব পাৰিব। ইয়াৰ লগত আপোনালোকে অন্যান্য ৰিলেটেড কিতাপ পাব, সেইসমূহ আপোনালোকৰ সুবিধাৰ্থে আপোনালোকে চাই ল'ব, যোনটো আপোনাক শ্বুট কৰে সেইখন কিতাপ আপুনি ল'ব। এইখন কিতাপ ইংলিছ আৰু এছামিজ মিডিয়ামৰ কাৰণে, দুইটা মিডিয়ামৰ কাৰণে একেলগে সংলগ্ন আছে, গতিকে এইখন মই অকণমান ভাল বুলি বিবেচনা কৰিছোঁ। অ'কে, নেক্সট কিতাপখনলৈ আহক। ইংলিছ
ইংলিছ এটা খুব গুৰুত্বপূৰ্ণ বিষয় আৰু এই বিষয়টোত অকণমান যদি ভালদৰে নজৰ দিয়ে ভাল মাৰ্কছ এটা পোৱা যায়। যদি গুৰুত্ব নিদিয়ে ইয়াত মাৰ্কছ কম পাই গ'লে বাকী মাৰ্কছ অট'মেটিক কমি যাব। মতিলাল অচল বা অচল স্পোক্স বুলি এটা পাব্লিকেশ্যনছ আছে, এইটো অচল গ্ৰুপ অফ কোম্পেনিজৰ পৰা আহে, খুব বেছি ইম্পৰ্টেণ্ট, খুব ভাল কিতাপ। এই কিতাপখন আপোনালোকে কিনিবই, যদি আপোনালোকে পঢ়িবৰ ইচ্ছা নাই তথাপিও এইখন কিতাপ ঘৰত ৰাখি থ'ব। ডেছক্ৰিপশ্যন বক্সত লিংক থাকিব। মতিলাল অচল অচল পাব্লিকেশ্যনৰ কিতাপসমূহ বহুত অথেণ্টিক এণ্ড বহুত ষ্টেণ্ডাৰ্ড কিতাপ হয়, ইভেন UPSC লেভেলৰ কাৰণেও এইবিলাক ৰিকমেণ্ডেড। চ' ইয়াত দেখিছে জেনেৰেল ইংলিছ, অচলৰ জেনেৰেল ইংলিছ, কোৱান্টিটেটিভ ভাৰ্বেল এণ্ড নন ভাৰ্বেল এপ্টিটিউড বুলি এখন আছে, এইখনো ল'ব পাৰে। ইয়াৰ লিংকত গ'লে সেইসমূহ অট'মেটিক আপোনাৰ ৰিকমেণ্ডত আহি যাব। ডেছক্ৰিপশ্যন বক্সত যাওক আৰু এইখন কিনি লওক, বাধ্যতামূলকভাৱে এইখন কিতাপ কিনিবই লাগিব। জিকেৰ কাৰণে, জেনেৰেল নলেজৰ কাৰণে আপোনালোকে জানে যে লুচেণ্ট জেনেৰেল নলেজ, ইয়াৰ বিকল্প নাই, এইখন কিতাপ ল'বই লাগিব, বাধ্যতামূলকভাৱে এইখন কিতাপ ল'ব লাগিব। পঢ়িব ইচ্ছা নাই তথাপিও এইখন কিতাপ ঘৰত থাকিব লাগিব, এইখন কিতাপ কিনি ল'ব, ডেছক্ৰিপশ্যন বক্সত লিংক থাকিব। আসাম হিষ্ট্ৰী, আসাম হিষ্ট্ৰীৰ এইখন প্ৰিয়ম বৰুৱাৰ ৰচিত, প্ৰিয়ম বৰুৱাৰ দ্বাৰা পাব্লিছ হোৱা এইখন কিতাপ। এইখন কিতাপত এনচিয়েণ্ট হিষ্ট্ৰীখিনি নাই, যিখিনি মডাৰ্ণ হিষ্ট্ৰী সেইখিনি আছে, আৰু তাৰ পৰাই বেছিকৈ কুৱেশ্যনছবোৰ অহা দেখা যায়। এইখন পঢ়িব পাৰে, আৰু যদি অসমীয়াত এইখন কিতাপ বিচাৰে তে অসমীয়াতো আছে, দেখাইছোঁ অসমীয়াত এইখন কিতাপ। আপুনি প্ৰাচীন আৰু মধ্যযুগৰ অসমৰ ইতিহাসখিনি এইখন কিতাপত পাব, প্ৰাঞ্জল ভূঞা ছাৰৰ এইখন কিতাপ। গতিকে এই কিতাপখন আপোনালোকে ল'ব পাৰে, যিসকলে ইংলিছৰ অকণমান উইক আছে তেওঁলোকে অসমীয়া কিতাপখন ল'ব পাৰে। কিন্তু আধুনিক ইতিহাসৰ যিখিনি কথা সেইখিনি আপোনালোকে প্ৰিয়ম বৰুৱাৰ পৰা ল'লে বেছি ভাল, এইখন ষ্টেণ্ডাৰ্ডাইজ কিতাপ হয়। ৰাইট, এইখিনিতে মুখ্যমন্ত্ৰীগৰাকীয়েনো কি কৈছিল সেয়া তেখেতৰ বক্তব্য এবাৰ শুনি লওক। গতিকে আপোনালোকে শুনিলে যে তেওঁ অতিৰিক্তভাৱে কিছুমান চাকৰিৰ কথা ঘোষণা কৰিছে। গতিকে আপোনালোকে প্ৰিপাৰেশ্যন পদ্ধতিটো খুব ভালকৈ ৰাখক। গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পৰীক্ষা পুনৰ 2025ত পুনৰ হ'ব, এই প্ৰতিশ্ৰুতি তেওঁ দিছে, গতিকে তেওঁ প্ৰতিশ্ৰুতি নিশ্চয় ৰাখিব। লগতে অসম পুলিচৰ কথাও তেওঁ কৈছে, অসম পুলিচৰ প্ৰথম এই বছৰৰ যিটো পৰীক্ষা পদ্ধতি সেয়াও আগষ্ট মাহলৈকে হোৱাৰ সম্ভাৱনা খুব তীব্ৰ আছে। লগতে আপোনালোকে পৰৱৰ্তী বছৰৰ কাৰণেও প্ৰিপাৰেশ্যন পদ্ধতিটো চলাই নিব। ইয়াৰ লগে লগে তেওঁ শিক্ষাৰ ক্ষেত্ৰতো এটি বিশেষ ঘোষণা কৰিছিলে, ভিডিঅ'টি আমি সম্পূৰ্ণ প্লে কৰিব নোৱাৰোঁ, ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যনছবোৰ আছে। গতিকে ইয়াত মন কৰিবলগীয়া কথাটো যে টেটৰ যিমান দূৰ টেটৰ কথা, টেট প্ৰক্ৰিয়াটো অহা জুলাই আগষ্ট মাহৰ ভিতৰত টেট পৰীক্ষাও সিহঁতে নিশ্চয় বিবেচনা কৰিব। যদি সম্পূৰ্ণ পদ্ধতি ঠিকে থাকে থাকে নিশ্চয়িতভাৱে এইটো বছৰতে টেট পৰীক্ষা আয়োজন হ'ব। গতিকে সম্পূৰ্ণ ব্যৱস্থা সম্পূৰ্ণ ক্লিয়াৰ আছে, এই বছৰৰ যিসমূহ এডভাৰ্টাইজমেণ্ট আছিল সম্পূৰ্ণ এই বছৰতে সম্পূৰ্ণ হ'ব, এইটো আপোনালোকে নিশ্চিত থাকক। লগতে APSCৰ যিটো CTVO এক্সাম সেয়াও জুন টু জুলাই মাহৰ ভিতৰত হোৱাৰ সম্ভাৱনা খুব প্ৰকট আছে। গতিকে আপোনালোকে নিজৰ প্ৰিপাৰেশ্যন খুব ভালদৰে প্ৰিপাৰেশ্যন কৰি থাকক। ভিডিঅ'টো ইমান পৰ চাই থকালৈকে ধন্যবাদ। যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগ সমূহীয়া সৈতে এই ইনফৰ্মেশ্যনখিনি শ্বেয়াৰ কৰক, সম্পূৰ্ণ অথেণ্টিক ইনফৰ্মেশ্যন, এইখিনি ইনফৰ্মেশ্যন লগ সমূহীয়া সৈতে শ্বেয়াৰ কৰক। কিতাপসমূহ খুব ভালদৰে ৰিকমেণ্ডেড, আপোনালোকে কিতাপসমূহ চেন লিংক যোগে কৈ পেলাই পাৰ্চেছ কৰক আৰু নিজৰ ষ্টাডি খুব পুংখানুপুংখ ৰূপত খুব ডিচিপ্লিনভাৱে চলাই দিয়ক। ধন্যবাদ।